নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এনে পাঁচটা কথা ক'বলৈ গৈ আছোঁ, যিকেইটা কথা যদি আপুনি কেতিয়াবা কাৰোবাক কয় তেন্তে আপুনি নিশ্চিত দুখত পৰিবলগীয়া হ'ব পাৰে। গতিকে এই পাঁচটা কথা সফল হ'বলৈ, সুখী হ'বলৈ কেতিয়াও কাৰোৰে আগতে নক'ব। তেন্তে আহক জানো ইয়াৰ বিষয়ে। এজন বুদ্ধিমান মানুহে এই পাঁচটা কথা কাকো নকয়, যে তেওঁ সম্পত্তি হেৰুৱাইছে, যে তেওঁৰ কেতিয়া খং উঠিছিল, পত্নীয়ে কৰা বেয়া ব্যৱহাৰ, মানুহে তেওঁক যি গালি দিছিল, সন্মান তেওঁৰ কেনেকৈ হানি হ'ল, এই পাঁচটা কথা এজন বুদ্ধিমান মানুহে কেতিয়াও কাকো নকয়। চাণক্য নীতি অনুসৰি ব্যক্তি এই তিনিটা বস্তুৰ ক্ষেত্ৰত সদায় সন্তুষ্ট থাকিব লাগে। 1 নম্বৰতে নিজৰ পত্নী, 2য়তে সেই ভোজন যি বিধাতাই দিছে, 3য়তে সিমানেই ধন যি সততাৰে উপাৰ্জন হয়। মানুহ এই তিনিটা বস্তুৰ ক্ষেত্ৰত সন্তুষ্ট হ'ব নালাগে। অভ্যাস, ভগৱানৰ নাম স্মৰণ, পৰোপকাৰ। আচাৰ্য চাণক্যই কৈছে যে এই দুয়োটাৰ মাজেৰে কেতিয়াও যাব নালাগে। দুজন ব্ৰাহ্মণ আৰু তেওঁৰ যজ্ঞত জ্বলি থকা অগ্নি, পতিপত্নী, স্বামী আৰু তেওঁৰ চাকৰ, হাল আৰু গৰু, আপোনাৰ ভৰি এই কেইজনক কেতিয়াও চুব নিদিব। প্ৰথমে অগ্নি, দ্বিতীয়তে আধ্যাত্মিক গুৰু, তৃতীয়তে ব্ৰাহ্মণ, চতুৰ্থতে গাই, পঞ্চমতে বয়সত ডাঙৰ ব্যক্তি আৰু ষষ্ঠতে শিশু। বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।